নমস্কার, স্বাগতম। এয়া হৈছে বিয়লিৰ খবৰ, ষ্টুডিঅত মই প্ৰাঞ্চল। পুনৰ বিতৰ্কত IAS বিষয়া বৰ্ণালী ডেকা। নলবাৰী জিলা উপায়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে সহকৰ্মী আনিলে মানসিক হাৰাশাস্তিৰ অভিযোগ। ইতিমধ্যে নলবাৰীৰ উপায়ুক্ত, বৰ্তমান অৱশ্যে একাংশক আয়ুক্ত বুলি কোৱা হয়, বৰ্ণালী ডেকাৰ বিৰুদ্ধে নলবাৰী সদৰ থানাত এজাহাৰ দাখিল কৰিছে পশ্চিম নলবাৰী ৰাজহ চক্ৰৰ চক্ৰ বিষয়া অপৰ্ণা শৰ্মাই। নির্বাচনী কাম কাজৰ মাজতে মঙ্গলবাৰে নিশা কিবা কথাক লৈ সংঘাত হৈছিল বিষয়া দুগৰাকীৰ। মঙ্গলবাৰে নিশাৰ ভাগতে উপায়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে পশ্চিম নলবাৰী ৰাজচক্ৰ বিষয়া অপৰ্ণা শৰ্মাই। নলবাৰীৰ উপায়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিবলৈ আৰক্ষী অধীক্ষকৰ অনুমতি বিচাৰিছে নলবাৰী সদৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াই। উল্লেখযোগ্য যে কোকৰাঝাৰৰ উপায়ুক্ত হৈ থাকোঁতেও কাৰ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীক মাৰধৰ কৰাৰ অভিযোগ উঠিছিল IAS বৰ্ণালী ডেকাৰ বিৰুদ্ধে। 2023 চনৰ 28 জানুৱাৰীত চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনক প্ৰহাৰ কৰাক লৈ উত্তাল হৈছিল কোকৰাঝাৰ প্ৰশাসন। কোৱাৰ্টাৰৰ পৰা টিফিনৰ বাকচটো কাৰ্যালয়লৈ ননাৰ বাবে দীপক দাস নামৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনক চৰ সোধাইছিল উপায়ুক্ত বৰ্ণালী ডেকাই। তাৰ পাছত কোকৰাঝাৰৰ পৰা নলবাৰীৰ উপায়ুক্ত হিচাপে বদলি হৈছিল IAS বৰ্ণালী ডেকা। আমাৰ সতীৰ্থ সাংবাদিক কৈলাশ ডেকা আছে ফুললাইনত। কৈলাশ, অধিক তথ্য বিচাৰিছো এই ঘটনা সন্দৰ্ভত। চাওক প্ৰাঞ্জল, পুনৰ যেন বিতৰ্কত সোমাই পৰিছে নলবাৰীৰ বিজালকী জিলা আয়ুক্ত বৰ্ণালী ডেকা আৰু নিৰ্বাচনৰ আচলতে নিশা কাম কাজ চলি থকাৰ মাজতে পশ্চিম নলবাৰীৰ যিগৰাকী ৰাজচক্ৰ বিষয়া অৰ্পণা শৰ্মাৰ লগত বাক বিতণ্ডা হৈছিল আৰু তাৰ পিছতে অৰ্পণা শৰ্মাই নলবাৰী সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছে নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাৰ বিৰুদ্ধে। আৰু শেহতীয়া খবৰ অনুসৰি যে নলবাৰী সদৰ আৰক্ষীয়ে আচলতে উচিয়ে জিলা আয়ুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ বাবে এতিয়া অনুমতি বিচাৰি জিলা আৰক্ষী অধীক্ষকৰ কাষ চাপিছে এই গোচৰটো পঞ্জীয়ন কৰাৰ বাবে। উল্লেখ কৰিব বিচাৰিছো চাওক, এইগৰাকী জিলা আয়ুক্তই বিগত বৰ্ষত নলবাৰী জিলা আয়ুক্ত হিচাপে যোগদান কৰিছিল আৰু তাৰ পিছৰে পৰা যদিও কাম কাজ চলিছিল কিন্তু শেহতীয়াভাৱে যি নিশাৰ আচলতে ঘটনাৰ পিছতে পুনৰ বিতৰ্কত সোমাই পৰিছে জিলা আয়ুক্তগৰাকী। আৰু ইয়াৰ পূৰ্বে যদি ক'বলৈ যাওঁ কোকৰাঝাৰতো তেনেধৰণৰ ঘটনা সংঘটিত হৈছিল আৰু কোকৰাঝাৰতো বিভিন্ন বিতৰ্কত সোমাই পৰিছিল নলবাৰী জিলা আয়ুক্তগৰাকী। আৰু নলবাৰীত যি ঘটনা আচলতে নিশা নিৰ্বাচনী কাম কাজ চলি থকাৰ মাজতে ব্যস্ততাৰ মাজতে নলবাৰী যি পশ্চিম নলবাৰীৰ ৰাজচক্ৰ বিষয়াগৰাকীৰ লগত কাজিয়া সূত্ৰপাত হোৱাৰ পিছতে তেখেতে এই নলবাৰী সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছে। কৈলাশ, বাৰে বাৰে এই আয়ুক্তগৰাকী কিয় বিতৰ্কত সোমাই থাকে, তেওঁৰ ব্যৱহাৰক লৈ কিয় বাৰে বাৰে প্ৰশ্ন উত্থাপন হৈ থাকে? সঁচাকৈয়ে আপোনালোকে যিহেতু প্ৰত্যক্ষদৰ্শী, বিভিন্ন সংবাদ সংগ্ৰহ কৰিবলৈ যায়, আয়ুক্তগৰাকীৰ ব্যৱহাৰ সঁচাকৈয়ে বেয়া হৈ থাকে নেকি বিভিন্ন সময়ত মানুহৰ সৈতে? নিশ্চিতভাৱে প্ৰাঞ্জল, ক'বলৈ গ'লে আমি যিমানখিনি সময়ত পাইছো বা সংবাদ মাধ্যমে যিমানখিনি সময়ত তেখেতৰ বাতৰি সম্প্ৰচাৰ কৰিব বা সংবাদ মেলত পাইছো কিন্তু তেনে সময়ত তেখেতৰ আমি কোনো ধৰণৰ ব্যৱহাৰ আমি বেয়া পোৱা পৰিলক্ষিত হোৱা নাই। কিন্তু যিসমূহ তেওঁৰ কৰ্মচাৰী বা তলতীয়া বা যিসমূহ তলৰ কৰ্মচাৰী সেইসমূহ কৰ্মচাৰীৰ সৈতে বিভিন্ন সময়ছোৱাত বিভিন্ন ধৰণৰ ব্যৱহাৰৰ কথা বেয়া ব্যৱহাৰৰ কথা উদ্ভৱ হৈছে হয়তো কাৰণ নিশাই হৈ ঘটনা সংঘটিত হৈছে, কাৰণ তেওঁৰ সহকৰ্মী এগৰাকী ৰাজচক্ৰ বিষয়াৰ লগত তেনে ঘটনা সংঘটিত হৈছে। ইয়াৰ পূৰ্বেও যদি ক'বলৈ যাওঁ সহকৰ্মী বা বিভিন্ন কৰ্মচাৰীৰ সৈতে তেনেকুৱা ঘটনা হৈছে কিন্তু দেখাত কিন্তু যিগৰাকী আচলতে জিলা আয়ুক্তই আমাৰ সংবাদ মাধ্যমৰ সন্মুখত বা তেনেকুৱা যদিও সংবাদ মাধ্যমৰ সন্মুখত বেয়া ব্যৱহাৰ দেখিবলৈ পোৱা যোৱা নাই কিন্তু সাধাৰণ লোকৰ সৈতে আচলতে বিভিন্ন সময়ত তেওঁৰ ওপৰত বিভিন্ন ধৰণে ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হয়। এতিয়াও প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আয়ুক্তগৰাকীয়ে? নিশ্চিতভাৱে আমি যোগাযোগ কৰিবলৈ চেষ্টা কৰিছিলো কিন্তু বৰ্তমান সময়ছোৱালৈকে জিলা আয়ুক্তগৰাকীয়ে কোনো ধৰণৰ সংবাদ মাধ্যমৰ লগত মুখ খোলা নাই বা এই সন্দৰ্ভত যদিও যিগৰাকী আচলতে অৰ্পণা শৰ্মা ৰাজচক্ৰ বিষয়াগৰাকীও কিন্তু সংবাদ মাধ্যমৰ লগত বৰ্তমানলৈকে কোনো মুখ খোলা নাই কিন্তু নলবাৰী সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ পঞ্জীয়নৰ বাবে বৰ্তমান সময়ত মই পুনৰ উল্লেখ কৰিছো যে এজাহাৰ পঞ্জীয়নৰ কাৰণে নলবাৰী সদৰ আৰক্ষী অধীক্ষকৰ অনুমতিৰ বাবে কাষ চাপিছে। কিন্তু এয়া লজ্জাজনক কৈলাশ, কাৰণ প্ৰশাসনৰ দুজন বিষয়াৰ মাজতে এক প্ৰকাৰ যুদ্ধ হৈছে। মানসিক হাৰাশাস্তিৰ অভিযোগ উত্থাপন কৰিছে এগৰাকী চক্ৰ বিষয়াই, তাকো এগৰাকী আয়ুক্তৰ বিৰুদ্ধে। ইয়াতকৈ দুৰ্ভাগ্যজনক আৰু কি হ'ব পাৰে? নিশ্চিতভাৱে প্ৰাঞ্জল, চাওক কাইলৈ দিনটো বিশেষকৈ ক'বলৈ গ'লে কাইলৈ আছিল গণতন্ত্ৰৰ ভোটদান দিনটো আৰু ভোটদানৰ দিনটোত যথেষ্ট আচলতে ক'বলৈ গ'লে যথেষ্ট বিষয়া কৰ্মচাৰী হওক সকলোৱে নিয়োজিত হৈছিল, সকলোৱে ব্যস্ত হৈছিল। সেই ব্যস্ততাপূৰ্ণ সময়ছোৱাতে যদি ক'বলৈ যাওঁ ব্যস্ততাপূৰ্ণ সময়ছোৱাতে নলবাৰীৰ যি ষ্ট্ৰং ৰুম আচলতে ষ্ট্ৰং ৰুমৰ সেই সময় সেই ফিল্ডতে তেওঁ দুয়োগৰাকীয়ে বাক বিতণ্ডাত লিপ্ত হোৱা বুলি জানিব পৰা গৈছে আৰু বাক বিতণ্ডাত লিপ্ত হোৱাৰ পিছতে আচলতে অৰ্পণা শৰ্মা ৰাজচক্ৰ বিষয়াগৰাকীয়ে এই এজাহাৰখন দাখিল কৰিছে আৰু এই ঘটনা আচলতে যিসমূহ আচলতে প্ৰত্যক্ষদৰ্শী আহিছিল সেইসকলৰ মাজতো হৈছে বিভিন্ন চিন্তাৰ উদ্বেগ ঘটাইছে।
নিশ্চয় কৈলাশ, আপুনি লাইনত থাকিব পরবর্তী সময়সাতো। এই সন্দর্ভত অধিক তথ্য যেহেতু আমি বিচারিম, স্বাভাবিকতে ইয়াক লৈ এতিয়া তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে বিভিন্নজনের মাজত। অন্ধবিশ্বাস বিয়পার অভিযোগত ধলপুর আরক্ষীর জালত পড়িল দুই ভাতৃসহ এগারী মহিলা। নারায়ণপুরের বকরিগাঁওর চারিগী মহিলা আর তিনগী পুরুষের গাত আই লম্ভা বলে অপপ্রচার চলার অভিযোগ উঠিছে আর মহিলাগীতে দুই ভাতৃর উপর। গাঁওখনের বিশৃঙ্খল আঁতরাবলে বা বিশৃঙ্খল পরিস্থিতি ভাল করবলে যেন আয়ের আগমন হওয়ার কথা কই নাম কীর্তন আর ভাওনা পতার পরামর্শ দিয়েছিল রাইজকে। পরামর্শ মতে সকল করার পাছত অভিযুক্ত মহিলাগীর নেতৃত্বত এদল লোকে লণ্ডভণ্ড করলে মিসিং জনগোষ্ঠীর এজন লোকর ঘর। লোকজনের ঘর টস টস করে নগদ ধন লুটি নিয়ার অভিযোগ গৃহস্থর। কেবল ইমানেই নহয়, মহিলাগীর নেতৃত্বত অহা এজন যুবকে ঘরখনের এগারী মহিলার কানি কাপড় খুলি শ্লীলতা হানি করার অভিযোগ উঠার পাছতে ভুক্তভোগীর গাঁওবাসী ধলপুর আরক্ষী চকীত দাখিল করলে এজাহার। অভিযুক্ত মহিলার দুই ভাতৃক গ্রেপ্তারের দাবিত থানা চৌহদত মিসিং জনগোষ্ঠীয় সংগঠনে সাব্যস্ত করলে প্রতিবাদ। তার পাছতে বাধ্য হয়ে আরক্ষী অভিযুক্ত মহিলার গ্রেপ্তার করলে ভাতৃ দুজনক। আমার এনেকা পরিস্থিতি এটা হয়েছে, ঘরখনের মেইন সেফটিটা নোহা হয়েছে। যখন ব্যক্তিয়ে আইর নামত ভণ্ডামি করে ঘরখনক মারপিট করে মানুষ মার্ডার করব লওয়ার পিছতো চব্বিশ ঘন্টার পিছতো কি করেছে, যাকালি আপনি রাতেপা আট বজারপা আজি রাতেপা আট বজালেক কোনো এজন আসামিক গ্রেপ্তার নকরিলে যখন মার্ডার করব বিচারিছিল। এতিয়া যদি করেছে সেটা আমি এতিয়াহে গম পাইছো, কিন্তু যাকালিরপা রাতেপালেক একো এটা ডিসিশন সেই যি ঘরক ভাঙিছে সেই ঘরক ডিসিশন নিদিয়ার কারণে রাতেপা গাঁওর রাইজ গোট খাই টি এম পি কে আর এম এম কের সহযোগত সম্পূর্ণভাবে ইয়াত থানাত ঘেরাও করে প্রতিবাদ করবলিয়া পরিস্থিতি আহি পড়িছে। আমি এতিয়া এতিয়াও আমি নীরবে থাকিম বা সুস্থভাবে থাকিম ঘর বলে এতালেক আমি কব পড়া নাই। সাতগী আই উঠিছে, সেই সাতগীক এতালেক গ্রেপ্তার করা হওয়া নাই। তার কেগারী মানে আই গ্রেপ্তার করে প্রশাসনে যদি কিবা বেলেগ ভূমিকা পালন করেছে সেটা আমি কব নিম। আর এই সাতগী আইর সত্তর চল্লিশ পঞ্চাশ জন কব গেলে আপনি সত্তরজনের ওপর হব, সেই ব্যক্তি সকল যদি আজি রাতের ভিতর আহি যদি সেই ঘরক যদি কিবা করে মানুষ মার্ডার করে তেতিয়াও আমি সম্পূর্ণভাবে সিকিউর থাকিব পারিম বলে আমি নিজে নাভাবো। সেই ঘরখনত এতিয়া সম্পূর্ণ সুস্থভাবে সুস্থ মনে থাকিব পরাকে সেই ঘরখনক প্রশাসনে ব্যবস্থা করে দিব লাগে। সেই কথাটা যাতে ডিপি মহোদয়ে গুরুত্ব সহকারে লয় আর ঘরখনের যিখিনি অনিষ্ট হয়েছে সেই অনিষ্টখিনিক যাতে অসম সরকারে ঘরখনের যিখিনি মূল্যবান সামগ্রী হোক ঘরখনের যিখিনি ঘরখনের সামগ্রী হেরাইছে সেই কথাখিনি যদি অসম সরকারে যদি গুরুত্ব সহকারে লৈ সেই দুখিয়া পরিয়ালটুক যাতে সম্পূর্ণভাবে ক্ষতিপূরণ প্রদান করিবর কারণে মই অসম সরকারকো অনুরোধ জানাইছো আর অসম পুলিশের ডিজিপি মহোদয়কো মই অনুরোধ জানাইছো যে সেই পরিয়ালটো সুরক্ষিত করিবর কারণে আপনি যি ব্যবস্থা গ্রহণ করে সেই ব্যবস্থা যাতে সোনকালে গ্রহণ করে। বহিরাজ্যত নির্বাচনী প্রচার চলাব মুখ্যমন্ত্রী। কাইলৈ উড়িষ্যালৈ রওনা হব হিমন্ত বিশ্ব শর্মা। উড়িষ্যার কেবাখনো নির্বাচনী সভাত তেওঁ অংশ লব। শুক্রবারে পশ্চিমবঙ্গত প্রচার চলাব হিমন্ত বিশ্ব শর্মায়, কেবাখনো প্রচার সভাত অংশ লব মুখ্যমন্ত্রী। শনিবারে তেলেঙ্গানাত নির্বাচনী প্রচার চলাব ডক্টর শর্মায়। অসমত যেহেতু নির্বাচনী প্রক্রিয়া সমাপ্ত হয়েছে, মুঠ তিনিটা পর্যায়ত নির্বাচন সমাপ্ত হল আর এটা নির্বাচন সমাপ্ত হওয়ার পাছত বহিরাজ্যতো নিজের দায়িত্ব পালন করব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। উড়িষ্যাত প্রচার চলাব, পশ্চিমবঙ্গত প্রচার চলাব আর কেবাজনো বিজেপি প্রার্থীর হয়ে নির্বাচনী প্রচার সভাত কাইলোরপ্র অংশগ্রহণ করব উড়িষ্যা আর পশ্চিমবঙ্গত। আর ইয়ার মাজতে বঙ্গ নির্বাচনের কামত নিয়োগ করা হয়েছে অসম বিজেপিক। দশ মেরপর বঙ্গত প্রচার চলাব মুখ্যমন্ত্রী। মুখ্যমন্ত্রীর যাব অসম বিজেপির উনপঞ্চাশজনীয় দল। বঙ্গত প্রচার চলাব অসম বিজেপির এই উনপঞ্চাশজনীয় দলটোয়ে। অসম বিজেপির চারি নেতায় বাহর পাতি আছে পশ্চিমবঙ্গত। পশ্চিমবঙ্গলে যাবলগিয়া দলত বিশেষক প্রাধান্য দিয়া হয়েছে বঙালী ভাষী বিধায়ক আর দলীয় নেতা নেত্রীক। এই প্রচার সূচীর রাজ্যিক বিজেপিয়ে প্রস্তুত করেছে উনপঞ্চাশজনীয় তালিকা। ইতিমধ্যে প্রাক্তন বিধায়ক শিলাদিত্য দেব, মুখপাত্র কিশোর উপাধ্যায়সহ অসম বিজেপির চারিজন নেতায় বাহর পাতিছে পশ্চিমবঙ্গত। আজি পশ্চিমবঙ্গলৈ যাত্রা করলে রাজ্যিক বিজেপির সাধারণ সম্পাদক দীপ্লু রঞ্জন শর্মা, রাজ্যিক বিজেপির এস সি মর্চার সভানেত্রী মুন স্বর্ণকার,
দহ মেত বিধায়ক বিজয় মালাকার, কৃষ্ণেন্দু পাল, কৌশিক রায়, দীপায়ন চক্রবর্তী আর মন্ত্রী পরিমল শুক্লবৈদ্য রওনা হব পশ্চিমবঙ্গলৈ। শিলাদিত্য দেবক উত্তর দমদম, সৈকত দত্তক চৌধুরী পানীখাতি, সুব্রত ভট্টাচার্যক খাগড়া, কিশোর উপাধ্যায়ক রাজারহাট সমষ্টির দায়িত্ব দিয়া হয়েছে। খাঠাল সমষ্টির দায়িত্ব দিয়া হয়েছে কিশোরনাথ, অমলেন্দু দাস, অনুপ দেবক। জয়নগর সমষ্টির দায়িত্বত অর্জন মজুমদার, রাজেশ দাস, ডক্টর মিলন দাস আর রামপ্রসাদ সরকার। দহ মেত পশ্চিমবঙ্গলৈ নির্বাচনী প্রচার চলাবলৈ যাব অসমৰ পোন্ধৰজনীয়া বিজেপিৰ বিধায়কৰ দল। রঙিয়াৰ মাছমজিয়াৰ পৰা চাৰিচকীয়া বাহন চুৰি হল। রঙিয়াৰ দুই নং বৈদ্যুতিক উপসংমণ্ডলৰ প্রবন্ধকৰ কাৰ্যালয়ৰ সমীপৰ পৰা বলেৰো পিকআপ বাহন চুৰি হৈছে। মাছনিখা এন টি রোড স্থিত এটা উদ্যোগ প্রতিষ্ঠানের পর দুর্বৃত্তই হাইজেক করে বলেরো পিকআপ বাহন। সিসিটিভিত বন্দী বাহন চুরি করে নিয়া দৃশ্য। ইতিমধ্যে ঘটনা সন্দর্ভত বাহনের সত্বাধিকার শমশের আলিয়ে রঙিয়া থানাত দাখিল করেছে এজাহার। ইতিমধ্যে ঘটনা সন্দর্ভত আরক্ষে তদন্তও আরম্ভ করেছে। উল্লেখযোগ্য যে রঙিয়ার মাজমজিয়ার পর শেহতভাবে চারিচকিয়া বাহন, দুচকিয়া বাহন আর কেবাখনো ব্যবসায়িক প্রতিষ্ঠানত বিভিন্ন ধরনের চুরি কার্য সংঘটিত হয়েছে। দোকানের যখন সম্মুখের জাপ আছে, জাপখন তালার চিকল টিকল ছিঙি তালা চালা ভাঙি মোর জাপখন পড়ি আছে। জাপখন পড়ি থাকা অবস্থা মোর সন্দেহ হয় যে মোর ভিতরে এখন বলেরো গাড়ি এখন আছে। মানে বলেরো গাড়িখান যদি লক্ষ্য করো মোর বলেরো গাড়িখান নাই। তেতিয়া মই দেখিলো যে বলেরো গাড়িখান মোর চুরি হল। আরো এনেকুয়া ঘটনা প্রায় রঙিয়াত হয়ে আছে। রঙিয়াত আপনার যাকালি না পরশি আপনার ভট্টপাড়াত দিয়ে গাড়ি এখন নিব খোঁজতে তাত মানে গাড়িখন নিব নোৱাৰিলে গাড়িখন লক হয়ে গল। আজি কেইদিনমান আগতে আমি কৃষ্ণ ভাণ্ডারতো শুনিছো যে কৃষ্ণ ভাণ্ডারের পরাও তার মানে মালে এটি তার মানে বলেরো পিকআপ ভ্যান এখন তারপরও নেওয়া হয়েছে। গতি রঙিয়াত এনেকুয়া প্রায় এবার ঘটনা হয়ে আছে। নগর এআইডিএফ প্রার্থী আমিনুল ইসলামের বিরুদ্ধে এজাহার দাখিল কংগ্রেস বিধায়ক নুরুল হুদার। রূপহী থানাত আমিনুলের বিরুদ্ধে এজাহার দাখিল করেছে নুরুল হুদায়। সামাজিক মাধ্যমত নুরুল হুদার বিরুদ্ধে আমিনুল ইসলামে অপপ্রচার চলার অভিযোগ উত্থাপন করেছে। নুরুল হুদায় মুখ্যমন্ত্রীক সাক্ষাৎ করে বিজেপির প্রার্থী সুরেশ বরা জয়ী হওয়ার দাবি করার অভিযোগ উত্থাপন হয়েছে। দুষ্ট চক্রে নুরুল হুদার সহি জালিয়াতি করার অভিযোগ। রূপহীর ব্লক কংগ্রেসের কার্যালয়ত সংবাদমেল সম্বোধন করে এই তথ্য সদরি করে বিধায়ক নুরুল হুদায়। মই যা 27 তারিখের পর ধুবুরী লোকসভা সমষ্টিত নির্বাচনী কামত ব্যস্ত থাকি আজি মই গর্ভাশতে পাঠতে মূল এজন সতীর্থই মোক একটা হিসাব দেখালে যে মূর নামত কোনোবা দুষ্টচক্রই হিন্দু মুসলমানক ভাগ করে ন নং লোকসভা নগাঁও লোকসভা সমষ্টির প্রার্থীসকলের ভোটের হিসাব এটা দি তেওঁলোকে বিজেপিক জয়যুক্ত হবকে এখন হিসাব উলিয়াই মূল নামের হিসাব তো দিয়েছে। মই ভাবিছিলো যে হয়তো বেলেগ কোনোবা দূরকতা থাকিব পারে উলিয়াইছে, কিন্তু অলপ সময় পিছতে দেখা পালো দিঘ সমষ্টির বিধায়ক আমিনুল ইসলামে তেওঁৰ ফেসবুকত লিখিলে যে রূপহীহাট সমষ্টির বিধায়ক নুরুল হুদাই কালি মুখ্যমন্ত্রী হিমন্ত বিশ্বশর্মার হাতত একটা হিসাব জমা দিয়া বলে খবর পাইছো। হিসাব করে বিজেপি প্রার্থী সুরেশ বরা 6,22,000 ভোট পাই জিকিব বলে দেখাইছে। এইটো সম্পূর্ণ মোক রাজনৈতিকভাবে মানুষের চকুত হাই প্রতিপন্ন করার কারণে একটা ষড়যন্ত্র রচনা করেছে। আর ষড়যন্ত্র রচনার মূল নায়কজন আমার সাংসদর প্রার্থী এআইডিএফ দলের সাংসদ প্রার্থী আমিনুল ইসলাম আর তেওঁৰ পৌরসাতে হয়তো এই হিসাবটা উলাইছে। মই 26 তারিখে ভোট দিয়ার পিছত আমার এজেন্ট সকলের যেটা মানে হিসাব পাইছিল মই হিসাবটো মই দেখা মূল সমষ্টির হিসাবটা মানে দেখাই গেছিল যে আমি আমার সমষ্টির জিকি। কিন্তু এআইডিএফ দল অসমৰপৰা চির বিদায় লওয়ার সময়ত মূল বেয়া হয়ে গেছে, মানসিক ভারসাম্য হেরাই পেলাই এইবিল আবুল তাবুল কাম করে আছে। গতি মই আমিনুল ইসলাম ডাঙরে প্রত্যাহ্বান জানাইছো যে মই মুখ্যমন্ত্রীক দিয়া হিসাব প্রকাশ করক, প্রমাণ দিয়ক মই কত দিছিল। গতি সেইকাৰণে মই তেওঁৰ ওপৰত এখন এফআইআর দাখিল করেছো, এটা মই দি আহিছো।
বগুই থানাত মই এখন এজাহার দাখিল করছো, শিবপুরি রাখিছে, এইটা মূল এজাহার। আমিনুল ইসলাম বরাবর মই এখন এজাহার আমিনুল ইসলাম আর এডিএফ দল রাজনীতির পর চির বিদায় লওয়ার পথত তেওঁলোকে এতিয়া মোকেই টার্গেটত লৈ লৈছে। ইয়াতো নগাঁও লোকসভাতে তেওঁলোক বেয়াকে পরাস্ত হব, মই যেনেদরে কেম্পেইন করছো ঠিক ধুবুরী লোকসভাটো বড়দিন আজমল ডাঙরিয়ার দুর্গ ভাঙি ছিঙি চুরমার করে সকল মানুষ কংগ্রেসের প্রতি ধাবান হয়েছে আর রকিবুলভূষণ ডাঙরিয়া বিপুল ভোটত জয়যুক্ত হব। আর নগাঁও লোকসভাতো পট্টুর বদলি ডাঙরিয়া কমেও একরপরা দেড় লাখ ভোট লিড লো জয়যুক্ত হব। আর এই সময়ত মানুষের মাজত একটা অবিশ্বাস মূর প্রতি একটা ঘৃণার ভাব জন্মার কারণে এই ধরনের ষড়যন্ত্র লিপ্ত হয়েছে। গতি এইবিল মিছা কথা কই মোক একো করব নয়, মানুষ বুঝি পায়। মানে আপনার প্রতি চ্যানেলের জড়িয়ে সমূহ জনসাধারণক মানে জানাব বিচারি যে এইটো যুক্ত হিসাব উলিয়াইছে এইটো মূর নামত মই নহয়, এইটো মূর নামত জালিয়াতি করেছে মোক মানুষের মাজত মানে লাজ দিয়ার কারণে, মোক অপমান করার কারণে এই ধরনের অপপ্রচার করেছে। আর আমিনুল ইসলামেও এই ধরনের লিখিছে মই মুখ্যমন্ত্রীক দিয়া বলে কৈছে, এটা মূল প্রমাণ লাগিব। প্রমাণ দিয়ার কারণে মই মুখ্যমন্ত্রী মহোদয় যে হিসাব দিছো এই কথাটো প্রমাণ দিয়ার কারণে মই আহ্বান জানাইছো। আর মই আইনের আশ্রয় লৈছো, ইতিমধ্যে রূপহী আরক্ষী চকীত বিধায়ক আমিনুল ইসলাম নগাঁও লোকসভা সমষ্টি আইডিএফ দলের প্রার্থী আমিনুল ইসলামের বিরুদ্ধে মই রূপহী থানার এখন এজাহার দিছো, এটা মূল এজাহার কপি। নুরুল হুদার সংবাদমেলত বহুখিনি বিস্ফোরণ আমি শুনিলো, তেওঁৰ সেইখিনি ভাষ্য। আমাৰ জ্যেষ্ঠ সাংবাদিক নিরুৎপল বৰা বৰ্তমান ফোন লাইনত আছে। নিরুৎপল, এই সংবাদমেল আপোনালোকে যেটো কভাৰ কৰিলে আৰু তথ্যখিনি সংগ্রহ কৰিলে, নুরুল হুদাই এক প্রকার কৈছে যে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্র রচনা হৈছে, আমিনুল ইসলামৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে, শহীদ জালিয়াতি আৰু আন কেতবোৰ কথা কৈছে, লগতে AIUDF এবাৰ অসমৰ পৰা উৎখাত হ'ব বুলি তেওঁ দাবী কৰিছে। নিরুৎপল, নিশ্চয় প্রাঞ্জল, যি দেখিবলৈ পোৱা গৈছিল যে যোৱাকালিৰ পৰা নগাঁৱৰ বিভিন্ন যি হোৱাটছএপ গ্ৰুপ আছে, হোৱাটছএপ গ্ৰুপ সমূহত এটা যি হিচাপ নিৰ্বাচনৰ হিচাপ দিয়া হৈছিল, য'ত 5,22,000 ভোট সুৰেশ বৰাই পোৱা দেখুওৱা হৈছে বিজেপিৰ, আৰু 5,95,000 ভোট প্ৰদোষ বৰুৱা কংগ্ৰেছৰ পাৰ্টিতে পোৱা দেখুওৱা হৈছে, আৰু সুৰেশ বৰা জয় কৰা দেখুৱা হৈছে। আৰু সেই হিচাপখনৰ যি চহী, কোনটো সমষ্টিত কিমান ভোট পাইছে, কিমান হিন্দু ভোট পাইছে, কিমান মুছলমান ভোট পাইছে, AIUDF কিমান ভোট পাইছে, AIUDF 2,84,000 ভোট পোৱা দেখুওৱা হৈছে সেই হিচাপটোত। গতিকে সেইসমূহ দিক দেখুৱাই পেলাই যিখন তাত শহীদো নুৰুদাৰ থকা দেখুওৱা হৈছিলে, আৰু এই কথা সামাজিক মাধ্যমত বিয়পি পোৱাৰ লগে লগে আজি পুৱাই নুৰুল হুদাই, ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাই আমিনুল ইসলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে। আমিনুল ইসলামে তেওঁৰ এটা AIUDF এটা হোৱাটছএপ গ্ৰুপ আছিলে, সেই হোৱাটছএপ গ্ৰুপটোত সেই স্ক্ৰীনশ্বটো আমি ইতিমধ্যে পঠিয়াইছো, তাত তেওঁ লিখিছিলে মুখ্যমন্ত্ৰীক নুৰুল হুদাই লগ ধৰি এই হিচাপ প্ৰদান কৰিছে বুলি কৈছে। গতিকে তাৰ পিছতে গৰজি উঠিছে কংগ্ৰেছৰ বিধায়ক ৰূপহীহাটৰ বিধায়ক নুৰুল হুদা। নুৰুল হুদাই এবাৰ আমি দেখিছিলোঁ যে ৰূপহীহাট সমষ্টিত এবাৰ কংগ্ৰেছৰ হৈ ব্যাপক প্ৰচাৰ চলাইছিলে, প্ৰদ্যুৎ বৰদলৈৰ সৈতে বহু তেওঁ প্ৰচাৰ অভিযান চলাইছিলে। গতিকে নুৰুল হুদাই নুৰুলদাই যদি অভিযোগ অনাৰ পিছত তেওঁ গৰজি উঠিছে, তেওঁ কৈছে এয়া সম্পূৰ্ণ ভুৱা অপপ্ৰচাৰ বুলি কৈছে, আৰু আমিনুল ইসলামৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি কৈছে যে আমিনুল ইসলাম তথা AIUDF দলটো এবাৰ অসমৰ পৰা নিঃশেষ হৈ যাব বুলি কৈছে। আৰু লগতে তেওঁ কৈছে তেওঁ যিহেতু নুৰুল হুদাই যোৱাকালি মানকাছৰ পৰা আহিছে, মানকাছত তেওঁ যোৱাকালিলৈকে মানকাছত আছিল, যিহেতু ধুবুৰীত নিৰ্বাচন আছিলে আৰু মানকাছৰ নুৰুল হুদাই প্ৰচাৰ চলাইছিলে বহু ৰকিবুলভূষণৰ হৈ, মানকাছৰ পৰা অহাৰ পিছত তেওঁ এই যি হোৱাটছএপ মেছেজ পোৱাৰ পিছত তেওঁ আৰক্ষীৰ কাষ চাপিছিলৈ কৈছে। আৰু এই কথা বতৰা এটা কথা পুনৰ প্ৰমাণ কৰিছে যে নিৰ্বাচনৰ পিছত কংগ্ৰেছ আৰু AIUDFৰ সংঘাত আৰু তীব্ৰতৰ হ'ব, কাৰণ আমি দেখি আহিছোঁ যে আজিৰ পৰা 4-5 দিন আগত 5 জনকৈ AIUDFৰ বিধায়কে কংগ্ৰেছত যোগদান কৰাৰ সম্ভাৱনা আছে, সেই বিষয়ে তেওঁলোকে ইতিমধ্যে কৈছে। আৰু আনকি বদৰুদ্দিন আজমলৰ যিগৰাকী অধিবক্তা তেওঁৰ বিৰুদ্ধে বহু সংবাদমেলত বিভিন্ন অভিযোগ আনিছে। গতিকে AIUDFৰ বিৰুদ্ধে বৰ্তমান কংগ্ৰেছ অধিক সুস্থাৰ হৈ পৰিছে, আৰু এইবাৰ নিৰ্বাচনৰ পিছত নির্বাচনী ফলাফলের পিছত তার যে প্রভাব পড়ব সেয়াও নিশ্চিত হয়ে পড়ছে। প্রাঞ্জল, ধন্যবাদ নীলোৎপল এখানে তথ্যের বাবে। বিয়লির খবরত এইখিনিতে সময় হয়েছে বাণিজ্যিক বিরতির।
এইটো মাইথান ষ্টীল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান ষ্টীল। কৰেক্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মাসালা। সুগন্ধ রং আর সাদ খাটি এভরিডে দিয়ে আহারর জুটি। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। মনত রাখিব ভাল করে হব লাগিব আয়োজন। এভরিডে মশলা টেস্টি হব ভোজন। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। সুগন্ধ রং আর সাদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি। এভরিডে স্পাইসেস 100% টেস্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মাসালা। ডিফেন্স স্কোয়াড্রনের রেডারত যেতিয়া ই ধরা পড়ে, এগারী এস্ট্রোফিজিসিস্ট জোনাথান ম্যাকডাওয়েল হার্ভার্ড স্মিথসোনিয়ান সেন্টার ফর এস্ট্রোফিজিক্সত কর্মরত ঘোষণা করলে যে S737 স্যাটেলাইটটো বিচারি পাওয়া গেছে। যিয়ে নহওক অবশেষত যেনিবা বিচারি পাওয়া গেল এই অকণমানি স্যাটেলাইটটো। কিন্তু জানেনে এনেকুৱা স্যাটেলাইটৰ পৰা বিপদো থাকে। সাধাৰণতে স্পেস জাংকৰ পৰা কেতিয়াবা বিপদজনক এটা পৰিৱেশ এটা পৰিস্থিতি উৎপন্ন হ'ব পাৰে বুলি আশংকা কৰা হয়। আৰু এই স্যাটেলাইটৰ পৰা হাজাৰ্ড এই ধৰণৰ থাকে যে গম নোপোৱাকৈ হয়তো যাব নলগা ঠাইলৈকে ই যদি গুচি যায় তেনেহ'লে যি আন আন স্যাটেলাইটসমূহ আছে তাত কিবা হয়তো ক্ষতি কৰিব পাৰে বা তেনেকৈ হয়তো গোটেই প্ৰক্ৰিয়াটোত আউল লগাই দিব পাৰে তেনেকুৱা এটা এনেই উপঙি থকা স্যাটেলাইটে যি আচলতে নিখোজেই হৈ পৰিছিলে। এয়া 25 বছৰৰ পিছত বিজ্ঞানী মহলত আচলতে ব্যাপক চৰ্চা হৈছে যিহেতু S737 নামৰ এই সৰু ছেটেলাইটটো তেওঁলোকে পুনৰ সেই 1990 চনতে নিখোজ হোৱা সন্ধান হেৰুওৱাৰ পিছত আকৌ বিচাৰি পাইছে, নতুন চৰ্চাৰ খোৰাক দিছে আৰু নতুনকৈ চৰ্চা আৰম্ভ হোৱাই নহয়। হয়তো ই বহুতকে আৰু বেলেগ ধৰণে আশা দিছে যে তেনেকুৱা ঘটনা যদি ঘটে যে মহাকাশত এটা ছেটেলাইট এখন মহাকাশ যানেই হেৰাই গৈছে, হয়তো বিচাৰি কেনেবাকৈ কেতিয়াবা পাব পৰাও যাব, হয়তো এনেকুৱা ধৰণৰ কথা বতৰা বহুতৰে মুখে মুখে বেলেগ বেলেগ ধৰণে হয়তো ওলাইছে বা চৰ্চা চলিছে। এইখিনিয়ে আছিলে এটা 25 বছৰে নিখোজ হৈ থকা ছেটেলাইটৰ কাহিনী যি অৱশেষত বিচাৰি পালে বিজ্ঞানী মহলে। এখন মিনি ইণ্ডিয়া বিহু জাতি জনগোষ্ঠীৰ সংমিশ্ৰণেৰে দিফুত ৰঙালী ১৯৫৭ চনৰ পৰাই পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ দিফুত অনুষ্ঠিত কৰি আহিছে কেন্দ্ৰীয় ৰঙালী বিহু। এইবেলিও দুগুণ উৎসাহেৰে কাৰ্বি পাহাৰত অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। কাৰ্বি পাহাৰত বসবাস কৰি অহা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে উদযাপন কৰি আহিছে এই বিহু সন্মিলনখনি। 28খন পতাকা উত্তোলনেৰে বিহু অনুষ্ঠানৰ আৰম্ভণি কৰে শনিবাৰে। 1957 চনৰ পৰাই এই বিহু সংস্কৃতিক গুৰুত্ব দি পালন কৰি আহিছে। অসমৰ সংস্কৃতিৰ মূল বস্তু বিহু অবিহনে হয়তো অসমীয়া জাতিৰ পৰিচয় নাথাকিব। এই বিহুৱে হৈছে মন সন্মান আৰু গৌৰৱ। বিগত 67 বছৰ ধৰি কাৰ্বি পাহাৰত থকা কাৰ্বি, ডিমাচা, তিৱা, শিখ, বেংগলী, মাৰোৱাৰী, নেপালী জনগোষ্ঠীৰ লোকসকলে সমিলমিলেৰে আয়োজন কৰা এই বিহুখনিক সেইবাবেই মিনি ইণ্ডিয়া বিহু বুলি আখ্যা দিয়া হয়। জাতি জনগোষ্ঠীৰ সমন্বয়ৰ প্ৰতীক কাৰ্বি আংলঙৰ দিফুত আপুনি চাই আছে বিয়লিৰ খবৰ। এস্ট্রাজেনেকায় সমগ্র বিশ্বৰ পৰা উভতাই আনিব কোভিড প্রতিষেধক। কোভিড প্রতিষেধক কোভিশিল্ডৰ পার্শ্বক্রিয়ার বাতৰি প্রচাৰৰ পাছতে এই কথা প্রকাশ করলে ব্রিটেনৰ ঔষধ নির্মাণ কোম্পানীটোৱে। এস্ট্রাজেনেকার এনে সিদ্ধান্তই ভাৰতত ব্যাপক প্রতিক্রিয়ার সৃষ্টি কৰিছে, কারণ এস্ট্রাজেনেকাৰ ভেক্সজেভেরিয়া কোভিড প্রতিষেধকবিধ ভাৰতৰ ছিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াই কোভিশিল্ড নামেৰে ভাৰতত প্ৰস্তুত কৰিছিল।
শেহতীয়াকৈ প্ৰকাশ হৈছিল কোভিশ্বিল্ডৰ ফলত হ'ব পৰা পাৰ্শ্বক্ৰিয়াৰ কথা। অৱশ্যে ব্ৰিটেইনৰ ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৱে সমগ্ৰ বিশ্বৰ পৰা এই প্ৰতিষেধকবিধ উভতাই অনা সন্দৰ্ভত অন্য কাৰণহে প্ৰকাশ কৰিছে। এষ্ট্ৰাজেনেকাই প্ৰকাশ কৰা অনুসৰি কোভিড মহামাৰীৰ পাছত বিশ্বজুৰি কোভিড প্ৰতিষেধক সুলভ হৈ পৰাৰ পৰিপ্ৰেক্ষিতত ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠানটোৱে বিশ্বৰ ভিন্ন প্ৰান্তত বিতৰকৰ পৰা প্ৰতিষেধকসমূহ উভতাই অনাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এষ্ট্ৰাজেনেকাই প্ৰস্তুত কৰা ভেক্সজেভেৰিয়া নামৰ কোভিড প্ৰতিষেধকবিধ শীঘ্ৰে সমগ্ৰ ইউৰোপৰ পৰা উভতাই আনিব বুলি প্ৰকাশ কৰিছে। লক্ষণীয়ভাৱে ইতিমধ্যে এষ্ট্ৰাজেনেকাই ভেক্সজেভেৰিয়া নামৰ কোভিড প্ৰতিষেধকবিধ প্ৰস্তুত কৰা বন্ধ কৰিছে। আৰু ওলাইছে মানুহৰ মনত কোভিশ্বিল্ড যোনটো ভেকচিন লৈছে ৰিস্ক বহুত বেছি ৰিস্ক আছে বুলি কথাটো ওলাইছে উইথ কম্প্লিকেশ্যন। চাওক, দিজ আৰ অল হাফ ট্ৰুথ, আধা সঁচা। কম্প্লিকেশ্যনছ ভেকচিনছৰ কিছুমান হ'ব পাৰে, ভেৰি ৱেন ইট কামছ টু কোভিশ্বিল্ড ভেৰি ৰেয়াৰ কম্প্লিকেশ্যন ইজ থ্ৰম্ব'চাইট'ছিছ উইথ থ্ৰম্ব'চাইট'পেনিয়া চিনড্ৰম, এইটো টি টি এছ চিনড্ৰম বুলি কয়। কিন্তু টি টি এছ চিনড্ৰমটো হ'বলৈ ইট ইজ ভেৰি ভেৰি ৰেয়াৰ। কিছুমান ভেকচিনত হয়, যোনবোৰ এডিনোভাইৰাছ ভেকচিনছত। সেইকাৰণে মই ভাবোঁ মানুহবোৰে চিন্তা কৰিব নালাগে, আৰু সেইটো লেভেললৈকে আমাৰ যোনবোৰ ইণ্ডিয়াত ষ্টাডি হৈছে, কোনো এতিয়ালৈকে ষ্টাডিজত মই যিখিনি জানো, যিখিনি পঢ়িছোঁ, এই চিম্পটমছবোৰ দেখা দিয়া নাই। সেইকাৰণে মই আশা কৰোঁ মানুহবোৰে কোভিশ্বিল্ড যোনে লৈছে চিন্তা কৰিব নালাগে, আৰু যি বিশেষ বেছি প্লেটলেট কাউণ্টটো পৰি যায় বা ব্লাড ক্লট হয়, তেজৰ খপাখপ অকণ লাগিলেই দুখ পায়, তেতিয়াহ'লে আহি পেলাই ডক্টৰক দেখাব লাগে। এয়াৰ ইণ্ডিয়াৰ 86খন বিমানৰ উৰণ বাতিল কৰা হৈছে। এয়াৰ ইণ্ডিয়াৰ 300ৰো অধিক জ্যেষ্ঠ কেবিন ক্ৰুৱে অসুস্থতাৰ কাৰণ দৰ্শাই ছুটি লোৱাৰ বাবে অন্তিম মুহূৰ্তত বাতিল কৰিবলগীয়া হ'ল বিমানৰ উৰণ। হঠাতে ইগৰাকীৰ পাছত সিগৰাকী জ্যেষ্ঠ কেবিন ক্ৰুৱে শাৰীৰিক অসুস্থতাৰ কাৰণ দৰ্শাই ছুটি লৈছে। লক্ষণীয়ভাৱে ছুটি লোৱা এইসকল কেবিন ক্ৰুক ফোনেৰেও যোগাযোগ কৰিব পৰা নাই, কাৰণ সকলোৱে ছুটি লৈয়ে মোবাইল ফোন ছুইচ অফ কৰি দিছে। মঙলবাৰে নিশাৰে পৰা একেটা কাৰণতে 300ৰো অধিক কেবিন ক্ৰুৱে ছুটি লোৱাত এয়াৰ ইণ্ডিয়া কৰ্তৃপক্ষ বিমূৰত পৰে। ইখনৰ পাছত সিখন বিমান বাতিল কৰিবলৈ বাধ্য হয়। ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমান মিলি এই পৰ্যন্ত 86খন বিমান বাতিল হৈছে। টাটা গ্ৰুপে ক্ৰয় কৰা এয়াৰ ইণ্ডিয়াই শেহতীয়াকৈ নতুন নিয়োগ কাৰ্যকাল নীতি গ্ৰহণ কৰিছে, আৰু এই নীতিৰ বিৰোধিতাৰে এয়াৰ ইণ্ডিয়া এক্সপ্ৰেছৰ কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে। এয়াৰ ইণ্ডিয়াৰ নতুন নিয়োগ কাৰ্যকাল নীতিৰ প্ৰতিবাদতে 300ৰো অধিক কেবিন ক্ৰুৱে শাৰীৰিক অসুস্থতাৰ অজুহাত দেখুৱাই ছুটি লোৱা বুলি আশংকা কৰা হৈছে, কাৰণ একেদিনাই একে সময়তে 300ৰো অধিক কেবিন ক্ৰুৰ শাৰীৰিক অসুস্থতা এক আজব ঘটনা। আনফালে হঠাতে এয়াৰ ইণ্ডিয়াৰ বিমান বাতিলৰ ফলত যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। অন্তিম মুহূৰ্তত 86 ঘৰুৱা আৰু আন্তঃৰাষ্ট্ৰীয় বিমান বাতিলৰ ফলত যাত্ৰীৰ মাজত ক্ষোভৰো সৃষ্টি হৈছে। তেওঁলোকৰ প্ৰতিক্ৰিয়াও আছে, আমি শুনাম। Actually, I'm supposed to fly today at 8:30 to Muscat. I came here at 5 o'clock in the morning, then I came to know it was cancelled. So then I fight with them so much, then finally I got the ticket for tomorrow. Actually, this is very urgent, since my husband was hospitalized in Muscat. For medical emergency actually I'm going. So I explained my situation and then they gave me the ticket for tomorrow, very next day. The passengers actually, they said they don't have ticket till 17th of this month. They probably get after 70, may or may not be, that is not confirmed yet. The refund also they provide only after 2 weeks. I was actually about to change the flight. I was planning to take some other flight, but then they said they can give now. There was two seat cancelled, so they gave me that seat. इस वक्त मैं दिल्ली एयरपोर्ट पे हूँ। दिल्ली एयरपोर्ट पे एयर इंडिया एक्सप्रेस की कई विमानें रद्द हो गई हैं, जिसके चलते एयरपोर्ट पे कई लोग परेशान हैं। इस वक्त हमारे साथ में कुछ युवा भी हैं, बात करते हैं। मैम, क्या नाम है आपका और कहाँ जाना था? मेरा नाम जिया सोसा है और मैं मुंबई से हूँ। मेरा सूरत घर है और
मेरा सूरत का फ्लाइट था सुबह 10 बजे का, तो वो कैंसिल हुआ है. नेक्स्ट को भी फ्लाइट नहीं मिल रही है. वो लोग कोई भी कैलकुलेट नहीं कर रहे. एवरी 3 आवर्स यहाँ पर चेंजेस हो रहा है, तो हमें वापस से वो स्टोरी उनको बतानी पड़ रही है. रिफंड नहीं मिल रहा है. नो ब्रेकफास्ट, नो सिटिंग अरेंजमेंट्स. कुछ सीनियर सिटीजन भी बैठा था आपके साथ? यस, बैठा था. मेरे बाजू में ही बैठे हुए हैं, मेरे सामने ही. और 80 एज है उनकी. शी इज 80 ईयर ओल्ड. और मैं खुद नहीं बैठ पा रही हूँ बींग सच ए यंग. तो वो कैसे बैठी है रात को 3 बजे से? आपको कुछ इम्पोर्टेंट काम के लिए आज आपका काम? यस, मेरा कल शो है. आई एम अ मेकअप आर्टिस्ट और मेरा कल बहुत बड़ा शो है हैदराबाद में. तो यहाँ से मुझे सूरत जाना था, पैकिंग करनी थी, बैग्स लेनी थी, और वहाँ से मेरा 8 बजे का हैदराबाद फ्लाइट था. तो यहाँ से कोई फ्लाइट नहीं है मुझे सूरत की डायरेक्ट अभी, और मेरी यहाँ की फ्लाइट भी कैंसिल हुई. अहमदाबाद की फ्लाइट, मतलब सूरत से अहमदाबाद की भी फ्लाइट कैंसिल हुई. टोटल आई एम इन अ मैनेज ऑफ 60,000. और वापस से मुझे 30,000-40,000 का और टिकट बुक करना पड़ा. और वो भी टिकट मुझे कल सुबह का मिला है 4 बजे का, क्योंकि मुझे 8 बजे के पहले हैदराबाद पहुंचना है. मेरा शो 10 बजे का, नुकसान मतलब टोटल. सर, मैं आपसे जानना चाहूँगा, आपके साथ में मैम भी हैं साथ में, किस तरह की समस्या है आपको? दो चार हो रहे हैं, कहाँ जाना था आपको? आपके साथ पूरा परिवार है आपको? श्रीनगर जाना सर, ताजी. हमें पूना से आए हैं, यहाँ रुक के 3 बजे से आए हैं, और 3 बजे से अभी तक 2 बज रहे हैं. ना खाए ना पिए, कुछ नहीं, कोई सुविधा नहीं, टॉयलेट की सुविधा नहीं. कितना सफ़र हो रही है हमको, हमारा मार्ग. सुबह कितने बजे आप लोग बैठे? 3 बजे से हम लोग सुबह 3 बजे से बैठे हैं, और इस वक्त में 2 बज रहे हैं. 2 बज रहे हैं. बहुत ओल्ड सीनियर सिटीजन भी है, सभी तरह के बच्चे भी हैं हमारे साथ. वो भी बेचारे छोटे छोटे मुझे घर पर बैठे हैं, पर अब क्या करेंगे, हम लोग फंस गए हैं. साल বাতৰি দেখিনে সময় হৈছে বাণিজ্যিক বিৰতিৰ, সোনকালে উভতি আহিম। এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। কৰেক্ট। দেখা গ'ল অজস্ৰ লোকৰ সমাগম। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নমস্কাৰ প্ৰিয় দৰ্শক, সকলোকে স্বাগতম জনাইছোঁ, মই পাৰ্থ বৰা। প্ৰিয় দৰ্শক, নিৰ্বাচনৰ মাজত সবাতোকৈ চৰ্চা লাভ কৰা বা শিৰোনাম দখল কৰা সমষ্টি দুটা হৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী আৰু আমেথি। এই দুটা সমষ্টিয়ে সবাতোকৈ শিৰোনাম বা চৰ্চা লাভ কৰিছে, কাৰণ এই দুটা সমষ্টিয়ে হৈছিল বা হৈছে কংগ্ৰেছৰ অন্তিমটো দুৰ্গ। এই সমষ্টি দুটাত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব কিছুদিনৰ আগলৈকে আছিল সেইটো এটা লাখটকীয়া প্ৰশ্ন। কংগ্ৰেছ ইতিমধ্যে এই সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে, ৰায়বেৰেলীৰ পৰা ৰাহুল গান্ধী আৰু আমেথিৰ পৰা কিশোৰী লাল। কিন্তু প্ৰিয় দৰ্শক, জানেনে এই দুটা সমষ্টিৰ কাৰণে, মূলতঃ ৰায়বেৰেলী আৰু আমেথিৰ কাৰণে, সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত। অৰ্থাৎ ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল, আৰু দুয়োগৰাকী গান্ধীৰ মাজত ইয়াৰ কাৰণে সম্বন্ধত ফাট মেলিছিল। আৰু এই সমষ্টিটোৰ কাৰণেই, এই সমষ্টি দুটাৰ কাৰণেই মূলতঃ মানেকা গান্ধীয়ে ইন্দিৰা গান্ধীৰ বাসগৃহ, প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰিছিল, কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা পৰিত্যাগ কৰিছিল, নতুনকৈ এক ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছিলে। সকলো বিশ্লেষণ আগবঢ়াম, কিন্তু কিছু বছৰ, কিছু দশক আমি আগবাঢ়ি যা পিছুৱাই যাব লাগিব এই বিশ্লেষণৰ কাৰণে। ৰায়বেৰেলী সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল 1952-52 চনৰ দেশৰ প্ৰথমটো নিৰ্বাচনত ফিৰোজ গান্ধীয়ে, অৰ্থাৎ ইন্দিৰা গান্ধীৰ স্বামীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল। ফিৰোজ গান্ধী যদিও এলাহাবাদৰ পৰা আছিলে, কিন্তু তেওঁ ৰায়বেৰেলীত প্ৰতিনিধিত্ব কৰিছিল, ৰায়বেৰেলীত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল, কাৰণ এলাহাবাদ সমষ্টিটো জৱাহৰলাল নেহৰুৱে নিজৰ কাৰণে ৰাখি থৈছিলে। এলাহাবাদ সমষ্টিটোৰ পৰা জৱাহৰলাল নেহৰুৱে প্ৰতিনিধিত্ব কৰি সাংসদ হিচাপে জয়ী হৈ আহিছিল আৰু দেশৰ প্ৰধানমন্ত্ৰী হৈছিল। সমষ্টি এটাৰ প্ৰয়োজন হ'ল ফিৰোজ গান্ধীৰ কাৰণে। ফিৰোজ গান্ধীৰ
যে বন্ধু রফি আহমদ কিদুয়াই, রফি আহমদ কিদুয়াইক দায়িত্ব দিয়া হল ফিরোজ গান্ধীর কারণে একটা সমষ্টি চয়ন করবলে, আর রফি আহমদ কিদুয়ায়ে যার নামত দিল্লিত একটা পথ নামাকরণ করা হয়েছে রফি মার্গ, রফি আহমদ কিদুয়ায়ে চয়ন করে দিলে, বাছি উলিয়ালে ফিরোজ গান্ধীর কারণে রায়বেরেলি সমষ্টি। আর রায়বেরেলি সমষ্টির পরাই 1952 চনত ফিরোজ গান্ধী কংগ্রেসের টিকেটত, কংগ্রেসের প্রার্থিত্বত জয়ী হয়ে আসছিল সাংসদ হিসাবে, আর 1957 চনত পুনরাবৃত্তি ঘটিছিল তেওঁৰ জয়লাভৰ, গতিকে দুবারক সাংসদ হয়ে আসছিল। সদনৰ মজিয়াত, সংসদৰ মজিয়াত ফিরোজ গান্ধীর ভূমিকার বিষয়ে আমি বিভিন্ন সময়ত বিশ্লেষণ আগবাইছো, আর এই রায়বেরেলি সমষ্টিটোৱে দুদিনত বঙাইগাঁওত জব্দ হল 300+ বার্মিজ সুপারি, জিআরপিএফৰ অভিযানত জব্দ হল 330 বস্তা সন্দেহজনক বার্মিজ সুপারি, 6 মে'ত 200 বস্তা আর 7 মে'ত 130 বেগ বার্মিজ সুপারি জব্দ করবলে সক্ষম হয় রেল আরক্ষী। কাঞ্চনজঙ্ঘা এক্সপ্রেস আর তেজস এক্সপ্রেসত জব্দ হয় সুপারি সমূহ। এই ঘটনা সন্দর্ভত রেল আরক্ষীর তদন্ত চলি আছে। হাজোর রামদিয়ার ঐতিহাসিক পুরাভিথা সত্রত পালন 426 সংখ্যক লাড়ু উৎসব, পুরাভিথা সত্রর প্রাঙ্গণত হাজার হাজার ভক্তর সমাগম ঘটে, জনসমুদ্রত পরিণত হল রামদিয়ার পুরাভিথা সত্র। কেবাশো বছর পূর্বে মানে আক্রমণ চলাইছিল এইখন পুরাভিথা সত্রতে, আর তেতিয়ারে পৰা সত্রখনের নাম দিয়া হয় পুরাভিথা সত্র। প্রতি বছরে দামোদর দেবর তিরুভাগ তীর্থ সমিতি রাখি সত্রখনত আয়োজন করা হয় এই লাড়ু উৎসবর, ভক্তসকলৰ মাজত বিতৰণ কৰা হয় প্ৰায় 7 লাখ লাড়ু। এপশেষ পূৰ্বৰ পৰা সত্ৰৰ স্থানীয় লোকসকলে প্ৰস্তুত কৰি উলিয়াইছে এই 7 লাখ লাড়ু। শ্ৰী শ্ৰী দামোদৰ দেৱ মহাপ্ৰভু 426 সংখ্যক তিৰুভাৱ তিথি শ্ৰী শ্ৰী পৰাধা ভট্টৰ যুগত আমি প্ৰতি বছৰেই উদযাপিত হয়, আৰু এই উৎসৱৰ বিশেষকৈ আমাৰ এই সত্ৰৰ এটা বৈশিষ্ট্য যে ইয়াত বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহে লাড়ু দিয়ে। লাড়ু মানে এটা এইটো উইচ কৰা বুলি কোৱা হয়, লাড়ু এটা এটা লাড়ু, এটা লাড়ু আমাৰ 5 কেজি চাউল, 2.5 কেজি মিঠাই আৰু লগত এটা অৰিহণা ঠিক এনেকৈ দিয়া হয়। আৰু সকলো মানুহে এটা বিশ্বাস আছে ইয়াত, এইখন আমাৰ জাগ্ৰত সত্ৰ, এটা বিশ্বাস ইয়াত আমি বিভিন্ন ধৰণৰ যদি উইচ কৰোঁ নিজৰ বাঞ্ছা পূৰ্ণ হয় বুলি অনুভৱ হয়। আৰু ইয়াত কিমানমান লাড়ু বনোৱা হৈছে? এইবাৰ মোটামুটি আমাৰ 7-8 লাখ লাড়ু বনোৱা হৈছে, আৰু এইটো যিসকল সৌনি দিছে, সৌনি বুলি ক'লোঁ, উইচ কৰা বুলি ক'লোঁ, তেওঁলোকক প্ৰত্যেককে আমি 20-25 টকা এটা লাড়ু টোপোলা দিম। আৰু ইয়াত যিমান দৰ্শনাৰ্থী আহে সকলোকে লাড়ু প্ৰসাদ বিতৰণ কৰা হয়, আৰু ইয়াত এটা মানে সমন্বয়থলী বুলিও আমি ক'ব পাৰোঁ। আপোনালোকে নিশ্চয় দেখিছে যে বিভিন্ন ধৰণৰ মানুহ আহি আছে আৰু দিনটো আহি থাকিব, এই মানুহখিনিৰ এটা এটা বিশ্বাস আছে আৰু আত্মিকভাৱে এটা মানে সন্তুষ্টি লাভ কৰে ইয়ালৈ আহিলে। গতিকে আমি ইয়াৰ জৰিয়তে সমূহ ভক্তপ্ৰাণ ৰাইজক তথা আপোনালোকৰ নিউজ চেনেলৰ জৰিয়তে সকলোলৈ আমি সাদৰ সম্ভাষণ জনাইছোঁ। আপোনালোকৰ উপস্থিতিয়ে আমাক ধন্য কৰিছে, আহক আগলৈ যাতে আমাৰ এই পৰাধা ভট্টৰ পৰা শান্তি সমন্বয়ৰ বাৰ্তা সমূহ অসমবাসীলৈ প্ৰেৰিত হয়, ইয়াকে আমি কামনা কৰিম। বিশ্বনাথৰ চতিয়াত গৰাখ খহনীয়াৰ কালৰূপ, লুইতৰ গৰাখ খহনীয়াই বিশ্বনাথ ঘাট পানপুর মথাউরির উপরে নতুনকৈ নির্মাণ করা পথ আর দলঙলৈ ভাবুকি কঢ়িয়ে আনিছে। অঞ্চলটোৰ 15খন রাজহ গাঁৱৰ ৰাইজক বিপদত পেলাইছে গৰা খহনীয়াই। খহনীয়াৰ বাবে হাহাকাৰ লাগিছে শিঙিমারি আর শোলমারি অঞ্চলত। খহনীয়া প্রতিরোধ কৰিবলৈ জলসম্পদ বিভাগে লোৱা কাম কাজে ক্ষোভিত কৰিছে স্থানীয় লোকক। বিশ্বনাথ ঘাট পানপুর মথাউরির গৰা খহনীয়া ৰখিবলৈ সরকারে ধার্য করা 25 কোটি টাকা ঠিকাদারে লুটি পুতি খোৱাৰ অভিযোগ ভুক্তভোগী ৰাইজৰ। গৰা খহনীয়া প্ৰতিৰোধ কৰি ভুক্তভোগী ৰাইজক সকাহ দিয়াৰ সলনি 25 কোটি টকা ঠিকাদাৰে লুটিপুটি খোৱাৰ আঁৰত জলসম্পদ বিভাগৰ অভিযন্তাৰ লগতে বিভাগৰ উচ্চপদস্থ বিষয়া জড়িত থকাৰো অভিযোগ স্থানীয় লোকৰ। কি আছে আহি আছে কলম্পৰ ঠকেৰক মই অনুৰোধ জনাইছোঁ, আহি আছে ইয়াত 200 বস্তা কাম দিছে, 200 বস্তা কাম নহ'ব, অনুৰোধ কৰি কৈছোঁ 5000 মান বস্তা দিয়ক। আর পদ্ম হাজরিকাকে কইছো যে ইয়াত 200 বস্তা দিছে, 200 বস্তা কাম নহব, 5000 মান বস্তা দিয়ক, আমি অনুরোধ করে জানাইছো। দেরগাঁওত বেলত বাকস কঢ়িওয়া বাহন দুর্ঘটনাত পতিত হল, রঙামাটির ডাম্পারে মহতিয়ালে বলেরো বাহন, এই দুর্ঘটনাত আহত হল বলেরো বাহনের 4জন আরক্ষী। বাহনখনে চৰাইদেউৰ পৰা গুৱাহাটীলৈ কঢ়িয়াইছিল বেলত বাকস,
আহতসকলক ভর্তি করা হয় চিকিৎসালয়। ইয়াত দেরগাঁওর খবর, বেলত বা কস্কর হওয়া এখন বাহন দুর্ঘটনাগ্রস্ত হয়। রঙামাটির ডাম্পারে মহতিয়ালে বলেরো বাহনখন। দুর্ঘটনাত আহত হল বলেরো বাহনখনের চারিজন আরক্ষী। বাহনখনে চৰাইদেউৰ গুৱাহাটীলৈ কঢ়িয়াইছিল বেলত বা কস, আহতসকলক ভর্তি করা হয় চিকিৎসালয়। আমাৰ রঙামাটি দানবা দানবা ইন্ডাস্ট্রিক এরিয়ার যে তিনিআলি আছে, সেই তিনিআলিট মানে এখন তিনিআলি দানবা ইন্ডাস্ট্রিক এরিয়ার এখন গাড়ি ওলাই আছিল, আর এইফালের আমার চৰাইদেউৰ এখন বলেরো গাড়ি আছে বলে আমি পাছত গম পাইছো বারো আছে। তেখেতসকলে আমি গম পাওয়া মতে মানে ব্লেক বক্স মানে বাকস লো আছে, আর তেখেতসকলের পুলিশ আর সকলো আছে। ইয়াত এই গাড়িখন যেটা দানবা ইন্ডাস্ট্রিক এরিয়ার যখন গাড়ি ওলার পাছত ওলাই আছে, তারপর এইফালের এখন এই বলেরোখন আর এখন ডাম্পার খুঁটি আই থাকতে কিবা মানে থতা মোজা মানে কি ইজন কিজনের কোনো কন্ট্রোল ক্যাপাসিটি হওয়ার পাছত আমার যখন চৰাইদেউৰ যখন ব্লেক বক্স লো আছে গাড়িখন, এই গাড়িখনও আমার ইয়াত পুলটিমত আমার তিনজন পুলিশ কনস্টেবল আর এজন অফিসার তেখেতসকল অকমান গুরুতরভাবে আহত হয়েছে। আমি লগে 108 মাতি আনি আমি রঙামাটিবাসী সকল রাইজ আর ভিডিপি সকলে মিলি তেখেতসকলক আমি মেডিকেলে প্রেরণ করা হয়েছে। এবার নলবাৰীত চলন্ত রেলত খুন্দা ডাম্পারর, রেলওয়ে ট্রেক নির্মাণের কামত নিয়োজিত আছিল ডাম্পারখন। দুর্ঘটনার পাছতে রেল যাত্রীসকলের মাজত হাহাকার অবস্থার সৃষ্টি হয়। নর্থ ইস্ট এক্সপ্রেসত খুন্দা মারে ডাম্পারখনে, নলবাৰী আর ঘোগ্রাপার স্টেশনের মাজতে এই দুর্ঘটনাটি সংঘটিত হয়। দৃশ্য দেখুৱাইছো দুর্ঘটনাত অবশ্যে হতাহত হওয়া নাই কোনো লোক। ইয়া নলবাৰীত চলন্ত রেলত ডাম্পারে খুন্দা মারার খবর, লগতে দৃশ্য। রেলওয়ে ট্রেক নির্মাণের কামত নিয়োজিত আছিল ডাম্পারখন, দুর্ঘটনার পাছতেই রেল যাত্রীসকলের মাজত হাহাকার অবস্থার সৃষ্টি হয়। রাজ্যত ক্রমাত ভয়ঙ্কর রূপ ধারণ করেছে সোয়াইন ফ্লুয়ে। ইতিমধ্যে সোয়াইন ফ্লুত মৃত্যুর সংখ্যা দুজনলৈ বৃদ্ধি পাইছে। কাছাৰত আজি সোয়াইন ফ্লুত পুনের এটি শিশুর মৃত্যু হয়। শিলচর চিকিৎসা মহাবিদ্যালয় হসপিটেলত চিকিৎসাধীন অবস্থাত চারিমহিয়া এটি শিশুর সোয়াইন ফ্লুত আক্রান্ত হয়ে মৃত্যু হয়। 14 এপ্রিলের জ্বরত আক্রান্ত হয়েছিল শিশুটি। ইয়ার পিছতে শিলচর চিকিৎসা মহাবিদ্যালয় হসপিটেলত শিশুটিক ভর্তি করা হয়েছিল, যদিও অবশেষত আজি চিকিৎসাধীন অবস্থাতেই মৃত্যু হয় শিশুটির। উল্লেখযোগ্য যে কিছুদিন পূর্বে হাইলাকান্দিতেও সোয়াইন ফ্লুত মৃত্যু হয়েছিল এটি শিশুর। এয়া আছিল আজির বিয়লির খবর, নমস্কাৰ।